বিজেপি সকলো সমষ্টিতে 126টা সমষ্টি আছে, 105টা সমষ্টিত আমি লিড পাম এবাৰ বিধানসভাত, আৰু ভালকৈ লিড পাম। মই একেবাৰে মই কনফিডেণ্ট হৈ আছোঁ, কাৰণ ইমান অসমত কাম হোৱাই নাছিল যি ধৰণে আমি কাম কৰিছোঁ। আৰু এতিয়াও কিমান ডাঙৰ কথা কৰিছোঁ যে ৰেচন কাৰ্ড থাকিলে অৰুণোদয় পাব, ইয়াতকৈ দুখীয়া মানুহক কি সহায় লাগে, মধ্যবিত্ত মানুহক কি সহায় লাগে। মেট্ৰিক পাছ কৰিলে ছোৱালীৰ পঢ়াৰ দায়িত্ব চৰকাৰৰ, গতিকে ইমান কাম কৰাৰ পিছত ৰাইজে আমাক আশীৰ্বাদ নিদিয়াৰ কাৰণ কি? সকলো 40 লাখ মহিলাৰ বেংক একাউণ্ট 10 লাখ টকা 10,000 টকাকৈ যাব, লাখপতি দিদি তাতেই 4,000 কোটি টকা, মানুহে আমাক আশীৰ্বাদ কিয় নিদিব? আজি 31 মাৰ্চ 30 মাৰ্চ ইমান ধুনীয়াকৈ ট্ৰেজাৰীত সকলোৱে বিল পাইছে, আগতে হ'লে আপোনালোকে নিউজ লিখে ট্ৰেজাৰীত মদৰ আড্ডা বহিছে, মদ পানী খাইছে, ভোজ ভাত বিল হোৱা নাই, ঠিকাদাৰ ৰখি আছে, পইচা খুজিছে, এতিয়াতো একো উমঘামেই নাই। ইমান ধুনীয়াকৈ চৰকাৰ চলি আছে, ট্ৰেজাৰীত 31 মাৰ্চ 6টা বজাত 8টা বজাত ট্ৰেজাৰী বন্ধ হৈ গ'ল, কালি ট্ৰেজাৰী অফিচাৰ কোনো ট্ৰেজাৰীত নাহে, ৰাতি চানডে চবে ঘৰতে থাকিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।